তিনিদিন উকলি গল দিখৌমুখৰ সেই দুৰ্ঘটনাটো। সুইফ্ট ডিজায়াৰ সৈতে পাঁচজনীয়া পৰিয়ালটো এতিয়াও দিখৌৰ বুকুত। ভাৰতীয় নৌসেনা বাহিনী নামিছে উদ্ধাৰ অভিযানত, কিন্তু এতিয়ালৈকে উলিয়াব পৰা নাই কোনো সংসত্ত। শনিবাৰ সন্ধ্যাৰ পৰা আজি পৰ্যন্ত উদ্ধাৰ অভিযানত নামি পৰা NDRF বাহিনীৰ লগতে শিৱসাগৰ জিলা উপায়ুক্ত উপস্থিত হৈ সংবাদ মাধ্যমক কলে এনেকৈ যে আমাৰ টীমটো আমি সফল পাম এইবাবে আমি ইমান এফৰ্ট দি আছো। প্ৰশাসনৰো আমাৰ অলমষ্ট জিলা প্ৰশাসন ইয়াতে বহি আছে, লগতে আমাৰ যিমান ফৰ্চ এম্প্লিফাই কৰিব পাৰে। আজি ৰাতিপুৱাৰ পৰা বহুত ধৰণৰ মানুহ আমাৰ ছাপৰ্ট দিবলৈ আহিলে, চাই গ'ল। আমাৰ MP আহিছিলে, MLA আহিছিলে, অপজিচন আহিছিলে, সকলৰ চিফ মিনিষ্টাৰ ছাৰ নিজেই এভৰি ওৱান আৱাৰ ইজ মনিটৰিং, ইজ ভেৰি কনচাৰ্ণ এবাউট দি হোল অপাৰেশ্যন, বহুত কনচাৰ্ণ আছে অপাৰেশ্যন লৈ। বোলে মই আশা কৰোঁ যে আমি এতিয়ালৈকেতো অব্যাহত ৰাখিম ছাৰ। হেৰি এটা বিষয়ে ধৰক, और हमारे पास उसका लैपटॉप है, उसका एक पिक्चर आता है, तो हमारे को काफी चीज छोटी बड़ी काफी चीज, लेकिन कार नाम की कोई चीज उसमें नहीं आया। हमने काफी जो स्पोर्ट ऐसे देखा, उस पर डाइविंग भी किया बाद में जाके, लेकिन नहीं मिला। लगभग आज कितना दूर तक गया? आज हमने लगभग 3.5 किलोमीटर तक सर्च किया उसमें, तो उसमें हमारे को नहीं मिला। आपका तो एक्सपीरियंस है, क्या बोलते हैं, क्या लग रहा है एक्सपीरियंस अभी? क्या देखो, हमने आज तक जहाँ किया भी, जो हमारे पास इक्विपमेंट है अगर उसमें लोकेट हो जाता है, हम है ड्राइवर, तो उसके बाद हम उसको निकाल के लेके आते हैं। लेकिन पहले क्या सर्च होनी चाहिए कोई चीज, जब तक उसको मिलेगा दिखाई नहीं देगा, कुछ इसमें आएगा नहीं, पिक्चर में नहीं आएगा, तो हम उसका कुछ नहीं कर सकते। और हम सुबह से लगे हुए हैं, आपको पता है, सुबह 6 o'clock हम इधर आ गए थे साइट पे, कल रात को 9:30 पहुंचे थे और सुबह 6 o'clock आ गए थे। उसके बाद हमने कंटिन्यू 3.5 किलोमीटर सर्च किया आज उसमें, तो ऐसा नहीं मिला। मिट्टी में दब गया या आगे समय दब गया? मिट्टी है ही नहीं नीचे, एकदम प्लेन है उधर, सरफेस है पूरा प्लेन है, ज्यादा मिट्टी नहीं, कहीं थोड़ा बहुत मड वगैरह है, बाकी ऐसा कुछ नहीं। 143 मानू हमारे अंडर वाटर डिप्लॉयड है। আমি 1 তারিখৰ যোৱা এটা বহুত আনফৰ্চুনেট ইনচিডেণ্ট হ'ল, আৰু আমি 3 দিন পৰা ট্ৰাই কৰি আছোঁ। আৰু যোৱাকালি ৰাতি আমাৰ ইণ্ডিয়ান নেভিৰ টীমো আমাক জইন কৰিছিলে, আগৰ পৰা আমাৰ SDRF NDRF আৰু 21 পেৰা, ইয়াত অলৰেডি যোৱাকালি লোকে যোৱা সন্ধিয়ালৈকে চাৰ্চ অপাৰেশ্যনছ কেৰি কৰি আছিলে। আজিও আমি নেভি কালি ৰাতিয়ে আহি ইয়াত এৰিয়াটো ৰেকি কৰি গ'ল, আজি ৰাতিপুৱা আমি অপাৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ। আৰু আমি কিছুমান পইণ্টছত আমি কিছুমান অবজেক্টছবিলাক আইডেণ্টিফাই কৰিব পাৰিলোঁ, আমাৰ মডাৰ্ণ ইকুইপমেণ্টছ লৈ আহিছে। এৰাউণ্ড 3.5-4 কিলোমিটাৰ ষ্ট্ৰেচটো আমি এতিয়ালৈকে টোটেলি কভাৰ কৰি লৈছোঁ, আৰু য'ত য'ত সন্দেহজনক বস্তুবিলাক আমি পাই আছিলোঁ, তাত আমি ডিপ ডাইভাৰ্ছ লৈ আমাৰ চেক কৰাইছোঁ। ৱাটাৰ কণ্ডিশ্যনছ আৰ ভেৰি টাফ, অভিজ্ঞতা আমাৰ টীমকো হৈ আছে। মই আশা কৰোঁ যে আমি কালি ৰাতিপুৱা যে অভিযান ষ্টাৰ্ট কৰিম, আমি ছাকচেছফুল। কেইটা বজাৰ পৰা খোলো কাইলৈ? চেম, আমি 5:36 আমি ষ্টাৰ্ট কৰিম। আজিও ৰাতিপুৱা 5:15-5:30 আমাৰ প্ৰথম টীমটো সোমাই গৈছিলে পানী, আৰু ৰাতি কালিও আমি 5:36 ষ্টাৰ্ট কৰিম। শিৱসাগৰৰ পৰা ব্যুৰো ৰিপৰ্ট, AWN 24 নিউজ।